নমস্কাৰ, বিজনেছ লাইন এডমিশ্যনত মই নিৰঞ্জন বৰ্মন আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকৰ ইয়াৰ বয়স এক মাহ হৈছে আৰু এক মাহত ভালেমান ডাঙৰ হৈছে, বৰ্তমান ফুল্লি দানা খাই আছে, কিন্তু মাৰ্কেট একেবাৰে ডাউন। আমাৰ ইফালে বৰ্তমান কামৰূপ ডিষ্ট্ৰিক্টৰ বকো আৰু ধূপধৰা এৰিয়াত বৰ্তমান দাম চলি আছে 1000-1200, বা পোৱালি দেখাত বেছি ভাল হ'লে 1500 টকা, মানে ইয়াৰ ওপৰত দামটো নাযায়। মানে বেপাৰীয়েতো এনেকুৱা পোৱালি বৰ্তমান মানে নলয়ে, মানে দেখাত বেছি ভাল হ'লে মানে 1200-1500 ইমান দাম দিয়ে। আৰু যিবিলাক পোৱালি বৰ্তমান অলপ দুৰ্বল, এইবিলাক পোৱালিতো বেপাৰীয়ে দামে নকয়, মানে 200 টকাও নকয়, আৰু মানে দামেই নকয় এনেকুৱা। তো আপোনালোকৰ এৰিয়াত কিমান দাম চলি আছে বৰ্তমান গাহৰিৰ পোৱালি, কমেণ্ট বক্সত জনাই দিব। আৰু গাহৰিৰ বিষয়ে যদি অধিক জানিব বিচাৰে, ভিডিঅ'ত লাইক এটা কৰি ৰাখিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। ধন্যবাদ।